নির্বাচনী গরম বতাহত উত্তপ্ত সামগুৰি নির্বাচনী প্রচারত বারে বারে লাগিছে কংগ্রেস বিজেপির সংঘর্ষ মারপিটর সমানেই তুঙ্গত উঠিছে বাকযুদ্ধ এবার আকর্ষণীয় হয়ে উঠিছে সামগুৰিত বিজেপির ডিপ্লু রঞ্জন বনাম কংগ্রেসের তাঞ্জিলর মাজত ভূতযুদ্ধ উপনির্বাচনের বাবে কংগ্রেস বিজেপি দুইটা দলেই সমষ্টির সুকে কোণে গৈ প্রচার চলাইছে সামগুৰিত পুত্র তাঞ্জিলর রাজনৈতিক অভিষেকর বাট মসৃণ করবলে গৈ এইবার যে পদে পদে প্রত্যাহ্বানের সম্মুখীন হয়েছে ধুবুরীর সাংসদ রকিবুল হুসেন নির্বাচনী প্রচারের বাবে যাওয়া রকিবুলক গো বেগ ধনী দি খেদা ধরলে রাইজে রকিবুল হুসেন গো বেগ ধনীরে উত্তাল হল সামগুৰিৰ হালপাৰা পুত্ৰৰ প্ৰচাৰ চলাবলৈ গৈ বিদ্ৰোহৰ সন্মুখীন হোৱা ধুবুৰীৰ সাংসদ ৰকিবুল হুসেইনে আত বাটৰ পৰাই ঘূৰিবলগীয়া হ'ল পূৰ্বেও সমষ্টিটোৰ কেইবা ঠাইতো বিদ্ৰোহৰ সন্মুখীন হৈছে ৰকিবুল হুসেইন ইফালে সামগুৰিৰ কাঠপাৰাতো বলপূৰ্বক কংগ্ৰেছৰ নিৰ্বাচনী কাৰ্যালয় স্থাপন কৰিবলৈ গৈ ব্যৰ্থ হয় ৰকিবুল হুসেইন ধুবুৰীৰ সাংসদজনে কাঠপাৰাত চৰকাৰী ভূমি বেদখল কৰি কাৰ্যালয় খোলাৰ নিৰ্দেশ দিয়াৰ অভিযোগ তুলি ক্ষোভিত হৈ পৰে স্থানীয় ৰাইজ পৰিস্থিতি অধিক জটিল হৈ পৰাত ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ নিয়ন্ত্ৰণ কৰাৰ লগতে খুলি নিয়ে কাৰ্যালয়ৰ বেনাৰ পোষ্টাৰ নিৰ্বাচনী প্ৰচাৰত ৰকিবুল হুসেইনে পদে পদে প্ৰত্যাহ্বানৰ সন্মুখীন হলেও পুত্ৰ তাঞ্জিল নিজৰ জয়ক লৈ আত্মবিশ্বাসী সামগুৰিত কংগ্ৰেছৰে জয় নিশ্চিত বুলি দাবী প্ৰাৰ্থী তাঞ্জিলৰ আমাৰ বিপুল সঁহাৰি আছে কংগ্ৰেছৰ প্ৰতি আৰু আমি ইয়াত কংগ্ৰেছ জিকিছো আৰু প্ৰত্যেকটো সভাত আমাক ইমান পজিটিভ ভাইব দি আছে সবে আমি ইয়াত জিকিছো এইবিলাকৰ প্ৰশ্ন উঠে যে আমি ইয়াত হাৰিছো ইয়াত প্ৰকৃতভাৱে সামগুৰি জিকিছে মই নহয় এইটো ৰাইজ আত্মবিশ্বাসে কিয় মই তাঞ্জিলৰ ওচৰত পাৰ্চেলি কোনো নহয় ৰাইজ মোৰ কাৰণে চব হয় তাঞ্জিলৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাবলৈ আহি তাঞ্জিলৰ সুৰতেই সুৰ মিলালে কংগ্ৰেছ নেতা ৰিপুণ বৰা ৰকিবুল হুসেইনতকৈও পুত্ৰ তাঞ্জিল অধিক ভোটত জয়ী হ'ব বুলি মন্তব্য বৰা এইটো ধাৰণা হৈছে যে ৰকিবুল হুসেইনতকৈ ৰাইজে এইবাৰ ইমানেই কংগ্ৰেছক বিচাৰিছে আৰু বিজেপিৰ প্ৰতি ৰাইজ ইমানেই বিকশিত হৈছে যে ৰাইজে এতিয়া বিজেপিৰ নামে ভোট দিয়াটো ভুলৰ কথা ৰাইজে বিজেপিৰ নাম শুনিব কিন্তু তাৰ পৰিৱৰ্তে নিৰ্বাচনৰ প্ৰাক্ষণত সামগুৰিত কংগ্ৰেছৰ ভেটিত হৈছে তীব্ৰ খহনীয়া সোমবাৰে নিশা কংগ্ৰেছ এৰি বিজেপিত যোগদান 200+ কংগ্ৰেছ কৰ্মীৰ শ কংগ্ৰেছ কৰ্মীৰ দল ত্যাগত উৎফুল্লিত বিজেপি প্ৰাৰ্থী দীপ্লু ৰঞ্জন শৰ্মাৰ প্ৰতিক্ৰিয়া 2001 চনৰ পৰা সামগুৰিত ভয় ভাবুকিৰে চলা গব্বৰ ৰাজৰ এইবাৰ অন্ত পৰিব এইবাৰ 20-25 হাজাৰ ভোটত জয়লাভ কৰিম বুলি দাবী বিজেপি প্ৰাৰ্থীজনৰ সামগুৰি সমষ্টিত আজিৰ দিনত আমি প্ৰায় 20-25 হাজাৰ ভোট জিকি আছোঁ আজি এই বিভক্ত অঞ্চলত 5খন নিৰ্বাচনী সভাত আমি এসময়ৰ বহু ঘনিষ্ঠ কংগ্ৰেছীয়ে ৰকিবুল হুসেইনৰ লগ এৰাত এইবাৰ সামগুৰিত কংগ্ৰেছ যথেষ্ট চাপত পৰা বুলি হৈছে চৰ্চা তাৰ মাজতো দুইটা দলৰ কৰ্মীসকলে যুদ্ধংদেহী মনোভাৱেৰে নামি পৰিছে নিৰ্বাচনী প্ৰচাৰত পুৰণি গুদামৰ পৰা হেমন্ত দাসৰ সহযোগত নগাঁৱৰ পৰা নীলোৎপল বৰাৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টৰতো পাব এই News18 এপ